নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে সাহিদ টেকনলজি ইউটিউব চেনেল। প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকলৈ লৈ আহিছোঁ। ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে চাব, আৰু চেনেলটো যদি নতুনকৈ আহিছে তেনে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু চাইডত থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায়। তে আহকচোন আজি এই ভিডিঅ'টো আৰম্ভ। প্ৰথমবাৰ আজি দিনটো অতি গুৰুত্বপূৰ্ণ, বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ এটাই মুকলি হৈছে। কিয়নো ইয়াত কৈছে 50% কম মুছলমান ভোটাৰ থকা সমষ্টিত গোপন বুজাবুজি, কংগ্ৰেছ আৰু এডিএফৰ গোপন ৰণকৌশলৰ তথ্য ফাদিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। লগতে ইয়াত অতি গুৰুত্বপূৰ্ণ কথাটোৱে কৈছে, সমাগত বিধানসভা নিৰ্বাচনক লৈ কংগ্ৰেছ আৰু এডিএফে ৰচনা কৰা গোপন কৌশলৰ কেতবোৰ গুৰুত্বপূৰ্ণ তথ্য ফাদিল কৰিছে নেডাৰ আয়োগ তথা বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দলীয় নিৰ্বাচনী ৰোডমেপ আৰু যুগুত কৰাৰ উদ্দেশ্য কালি নিশা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ সাংগঠনিক সাধাৰণ সম্পাদক আৰু বি এল সন্তোষৰ সৈতে অনুষ্ঠিত বৈঠকৰ পাছতে কংগ্ৰেছ আৰু এডিএফৰ মিত্ৰতাৰ প্ৰসংগত সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰ দি বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰথমে তেওঁলোকৰ মিত্ৰতা হৈ লওক কয়, তাৰ লগতে তেওঁলোকৰ কোনোবাই যদি মিত্ৰতা হ'ব কয় আৰু গধূলি কয় কোনোবাই মিত্ৰতা নহ'ব, গতিকে প্ৰথমে তেওঁলোকৰ মিত্ৰতা হৈ লওক, তাৰপিছতে আমি প্ৰতিক্ৰিয়া দিম বুলি প্ৰকাশ কৰে। আৰু লগতে ইয়াত কৈছে, মিত্ৰতা হ'লে তেওঁলোকক কেনেকৈ গ'ল দিব লাগিব, নহ'লে কেনেকৈ গ'ল দিব লাগিব, বা গোপন বুজাবুজি হ'লে কেনেকৈ গ'ল দিব লাগিব, তাৰ তিনিওটা পৰিকল্পনা আমি সাজু কৰি ৰাখিছোঁ। কিন্তু কেনেকৈ কোনটোৱে ৰাস্তাৰে আগবাঢ়িব লাগিব সেয়া সিদ্ধান্ত আমি ল'ম নোৱাৰোঁ, যেতিয়া কংগ্ৰেছ আৰু এডিএফে সিদ্ধান্ত ল'ব তেতিয়াহে আমি আগবাঢ়িব পাৰিম। লগতে অতি গুৰুত্বপূৰ্ণ কথাটো কৈছে, পিছে মোৰ হাতত থকা খবৰ মতে তেওঁলোকে গোপন মিত্ৰতাৰ দিশটো বেছিকৈ আগবাঢ়িছে। যিবোৰ আসনত 80% বেছি মুছলিম ভোটাৰ আছে তাত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব, 80-50% মুছলিম ভোটাৰ থকাবোৰ তেওঁলোকে বুজাবুজি পাছত হয়। আৰু আজি দিনটো আনহাতে বহুতো ডাঙৰ গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈছে, কিয়নো কৃষক নেতা অখিল গগৈ কিয় নাপালে জামিন, মুখ খুলিলে বিস্ফোৰণ তেওঁৰ নিপত্নী গীতা সীতামুলী। আৰু ইয়াত অতি গুৰুত্বপূৰ্ণ কথাটোৱে কৈছে যে মঙলবাৰে সন্ধিয়া ভাগত এটা ফেচবুক পোষ্ট দি স্বামীৰ বিৰুদ্ধে কোন লোকে আদালতত সাক্ষী দিছিল সেই লোকৰ প্ৰসংগত প্ৰশ্ন উত্থাপিত কৰিছে গগৈৰ পত্নী গীতা সীতামুলীয়ে। ৰাজসাক্ষী দুজনক এবাৰ চাবলৈ মন আছে বুলি মন্তব্য কৰে তামুলীয়ে। তেওঁ ফেচবুকত লিখে যে, খঙত লিখিছোঁ, সান্তনা আৰু উপদেশ নিদিয়ে যেন ৰাজসাক্ষী দুজনক এবাৰ চাবলৈ মন আছে, ইমান কথা জানে এবাৰ মুখো দেখুৱাই আহকনো, আৰু হাতত অস্ত্ৰ নাই, একো কৰিব নোৱাৰোঁ, কেৱল প্ৰাণ ভৰি এবাৰ চাম। লগতে ইয়াত কৈছে, লগতে অখিল গগৈৰ পত্নীয়ে লিখে যে, আপুনি বোলে অস্ত্ৰলৈ প্ৰশিক্ষণ লৈ আহিছিল, ইচ্ছা কৰিলে মাৰি থৈ যাব পাৰিব, সেয়ে অহাজনৰ মুখৰ বীৰ, আমাৰ দৰে মানুহৰ জীৱন তেনেই সস্তা, আপোনাৰ দৰে নিৰাপত্তা বিহুত বিচৰণ কৰি থকা সকল আকৌ সাৰ্বভৌমত্ব ক্ষমতাৰ অধিকাৰী, গণতন্ত্ৰৰ ৰক্ষক। লগতে ইয়াত কৈছে, ৰাজসাক্ষী দিয়া দুজনৰ লোকৰ হাতত অস্ত্ৰ থাকিও মাওবাদী নহয়। ইয়াৰ পাছত আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ, বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈছে, সমূহ অসমবাসীৰ বাবে বহুতে ডাঙৰ খবৰ, কিয়নো ইয়াত প্ৰথমতে কৈছে যে দেশৰ 5 ৰাজ্যৰ বাবে অৰেঞ্জ এলাৰ্ট ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ। আৰু লগতে ইয়াত অতি গুৰুত্বপূৰ্ণ কথাটোৱে কৈছে যে প্ৰচণ্ড শীতে কঁপাইছে দিল্লী NCR অঞ্চলসমূহ, লগতে সমগ্ৰ উত্তৰ ভাৰতত শীতৰ লগতে উত্তৰ ভাৰতত কুঁৱলীয়ে ঢাকি ৰাখিছে। দিল্লীত বুধবাৰে নিম্নতম তাপমাত্ৰা 4.8 ডিগ্ৰী চেলচিয়াছ পৰিছেগৈ মাত্ৰ। ইফালে বুধবাৰে দিনটো দেশৰ ৰাজধানী ধন কুঁৱলী আৱৰি ৰাখিছে। পাঞ্জাব, হাৰিয়ানা, উত্তৰাখণ্ড, জম্মু কাশ্মীৰ আদি উত্তৰাখণ্ডত নামিছে প্ৰচণ্ড শীত। আৰু তাৰ লগতে ইয়াত কৈছে, পৰৱৰ্তী 4-5 দিনৰ বাবে শীতৰ সম্ভাৱনা প্ৰকাশ কৰিছে ভাৰতীয় বতৰ বিজ্ঞান অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে। দিল্লীসহ পাঞ্জাব, হাৰিয়ানা, চণ্ডীগড়, ৰাজস্থানৰ শীতৰ প্ৰকোপ বৃদ্ধি পাব বুলি ভৱিষ্যৎবাণী কৰিছে বতৰ বিজ্ঞান বিভাগে। ইয়াৰ উপৰি উত্তৰ প্ৰদেশ আৰু মধ্যপ্ৰদেশত শীতৰ প্ৰকোপ বৃদ্ধি কৰাৰ আশংকা কৰা হৈছে। পাছত আজি অতি গুৰুত্বপূৰ্ণ, বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজটোৱে মুকলিছে ৰাজ্যৰ কৰ্মচাৰীসকলৰ বাবে, কিয়নো ৰাজ্যৰ কৰ্মচাৰীসকলে ভয়ংকৰ বিপদৰ সন্মুখীন হ'বলৈ গৈছে। লগতে কৈছে, 3 মাহৰ পৰ্যন্ত দৰমহা নাপায় কৰ্মচাৰীসকলে। আৰু ইয়াত প্ৰথমতে কৈছে, হিমন্ত স্বাস্থ্য বিভাগত এতিয়া আটাইতকৈ লাজ্যজনক হ'ব পাৰে কি। আৰু লগতে কৈছে, উৰুকাৰ দিনৰ চৌকাত জ্বলা নাই জুই, হাহাকাৰ কৰিছে স্বাস্থ্যকৰ্মী, কৰোণা যোদ্ধাসকল ইমান অৱহেলা কিয়। আৰু ইয়াত প্ৰথমতে কৈছে, সোণোৱাল চকাৰ বাহিৰে ৰংচিয়া ভিতৰি সুফলা স্বৰূপ। আৰু লগতে কয় যে, হিমন্ত স্বাস্থ্য বিভাগৰ নগ্ন স্বৰূপ। আৰু ইয়াত অতি গুৰুত্বপূৰ্ণ কথাটোৱে কৈছে, 5 মাহে দিব পৰা নাই স্বাস্থ্যকৰ্মীক দৰমহা। লগতে কৈছে যে, আয়ুষ্মান মিত্ৰসকলে বিনা বেতনে নিয়োজিত হৈ আছে কৰ্মত। আৰু অতি ভয়ংকৰ কথাটো হৈছে, বিহু দিনৰ চৌকাত জ্বলা নাই জুই। আৰু লগতে ইয়াত কয় যে, হাহাকাৰ অৱস্থাত অসমৰ স্বাস্থ্যখণ্ডৰ কৰোণা যোদ্ধাসকলৰ। আৰু ইয়াত বিস্ফোৰক মন্তব্য কৰি কৈছে যে, কৰোণা যোদ্ধা বুলি ফুলজাৰি ভাষণতেই আবদ্ধ হিমন্তৰ ঘোষণা। আৰু ইয়াত কয় যে, উপায় দৰমহা বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে আয়ুষ্মান মিত্ৰসকলে। আৰু ইয়াত অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে, কোনোৱে 4 মাহ, কোনোৱে 5 মাহ আৰু কোনোৱে 6 মাহ। আৰু আজি অতি গুৰুত্বপূৰ্ণ, বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ এটাই মুকলি হৈছে, কিয়নো ইয়াত কৈছে, কাজিৰঙাৰ উৰুকাৰ মাছ মৰাৰ কেন্দ্ৰ কৰি সৃষ্টি উত্তপ্ত পৰিস্থিতি, ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে হাজাৰ হাজাৰ লোকে।
লগতে ইয়াত কৈছে যে কাজিৰঙাৰ উৰুকাৰ মাছ মৰা কেন্দ্ৰ কৰি সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। কলিবৰ মহকুমা অন্তগোটা বুঢ়াপাৰ অঞ্চলৰ সৈনবৰ দেউচুক আৰু নহৰবস্তি কাজানচি আৰু গোৰাঘাটীত খাটজিডং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ অৱস্থান শতাধিক লোকৰ। লগতে ইয়াত অতি গুৰুত্বপূৰ্ণ কথাটো কৈছে ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰ কেইবাখনো গাঁৱৰ লোকে ওলাই ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া বিলত মৎস্য চিকাৰ কৰিবলৈ বন বিভাগৰ আৰু আৰক্ষী স্থানীয় লোকৰ বাধাৰে প্ৰদান কৰাৰ পৰিস্থিতি উত্তপ্ত হৈ পৰে। আৰু উল্লেখযোগ্য যে ইয়াত কৈছে বন বিভাগৰ বিৰুদ্ধে বিক্ষোভ প্ৰকাশ কৰে স্থানীয় ৰাইজে। উল্লেখযোগ্য কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰ একাংশ বিলত মাঘৰ বিহুৰ উৰুকা দিনাৰ লোকক মাছ মৰা সুবিধা অতীজৰ পৰা বন বিভাগে প্ৰদান কৰি আহিছিল। কিন্তু ইয়াত কৈছে কি একাংশ আৰু পৰম্পৰা ব্যৱসায় পূৰ্বান্তৰিলৈ কৰা ব্যৱহাৰ আৰু সমস্যাৰ সন্মুখীন হ'বলৈ গৈছে বন বিভাগৰ। আনকি দূৰ দূৰণিৰ পৰা অহা কাজিৰঙা নিচেই সৈনবৰ বিল জলাশয় মাৰিবলৈ অহা মাছমৰীয়া বহু লোক। লগতে কৈছে এনে একাংশ উদ্যানৰ অন্তৰ্ভাগলৈ যোৱাৰ চেষ্টা কৰাৰ ফলত মানুহ আৰু বন্যজন্তু উভয়ে পৰা বিপদজনক হৈ পৰে, যাৰ ফলত ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্তৃপক্ষ আৰু মহকুমাৰ সহযোগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাছ মৰাৰ ক্ষেত্ৰত জাৰি কৰিছে। পাছতে আৰু আজিৰ দিনটো আন এটাই বহুতো ডাঙৰ গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈছে অসমৰ অসমবাসীৰ বাবে। কিয়নো কৈছে আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ স্থানান্তৰ কৰা হ'ব কৰোনাৰ ভেকচিনসমূহ। আৰু ইয়াত লগতে কৈছে মঙলবাৰে বিশেষ বিমানযোগে গুৱাহাটী পালেহি, বুধবাৰে ৰাজ্যৰ বিভিন্ন স্থানলৈ প্ৰেৰণ কৰা হ'ব ৰাজ্যৰ কৰোনাৰ ভেকচিনসমূহ। উত্তৰ পূৰ্বৰ দুখন ৰাজ্য মেঘালয় আৰু অসমৰ বাবে অনা হৈছিল মুঠ 20টাকৈ পেকেট ভেকচিন, তাৰ পৰা 17টা আৰু বাবে অসমৰ আৰু 3টা মেঘালয়ৰ বাবে আহিছিল। লগতে কৈছে মুঠ অসমত 7,400 লোকক 16 জানুৱাৰী অসমত ভেকচিন দিয়া হ'ব। উক্ত দিনত সৰ্বভাৰতীয় পৰ্যায়ত মুঠ 5,00,000 লোকক ভেকচিন প্ৰদান কৰা হ'ব। লগতে অতি গুৰুত্বপূৰ্ণ কথাটো কৈছে ভেকচিন কোন কোন স্থানত দিয়া হ'ব বুলি সোধা প্ৰশ্নৰ উত্তৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ উচ্চ স্বাস্থ্য বিভাগৰ বিষয়াগৰাকীয়ে কয়, অহাতে অসমৰ 33খন জিলাত সকলো চিকিৎসা মহাবিদ্যালয় আৰু জিলা চিকিৎসালয়ত ভেকচিন প্ৰদান কৰা হ'ব। একেদৰে কিছুমান নিৰ্দিষ্ট আৰু নিৰ্বাচিত স্বাস্থ্য কেন্দ্ৰতো ভেকচিন প্ৰদান কৰা হ'ব বুলি। পাছত আৰু আজিৰ দিনটো আন এটাই বহুতো ডাঙৰ গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈছে অসমৰ অসমবাসীৰ বাবে। কিয়নো কৈছে চৰিখাই কেৱল মানুহ, বৰপেটা কংগ্ৰেছৰ শক্তি প্ৰদৰ্শন দিলে বিজেপিৰ উৎখাত কৰাৰ হুং। আৰু ইয়াত লগতে কৈছে যে 2021ৰ নিৰ্বাচনৰ সমাগত আগন্তুক নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি সোমবাৰে বৰপেটা খৰুকেটিত সমষ্টিৰ কোৱা আছে আৰু কংগ্ৰেছৰ দলে প্ৰদৰ্শন কৰে নিজৰ শক্তি। নিখিল ভাৰতৰ কংগ্ৰেছ কমিটিৰ সাধাৰণ সভাপতি জিতেন্দ্ৰ সিং, পৰে কংগ্ৰেছৰ সভাপতি ৰিবন বৰা উপস্থিত বুথ কমিটি আৰু দেখা গ'ল অভাৱনীয় ভিৰ। হাজাৰ হাজাৰ কংগ্ৰেছ কৰ্মীৰ লগতে সন্মান লিখিত বৰপেটা সাংসদ আব্দুল খালেক আৰু নগাঁৱৰ সাংসদ পদ্মত বৰদলৈ, সাংসদ গৌৰৱ গগৈ, বিধায়ক দেৱদত্ত শইকীয়া, ৰকিবুল হুছেইন, শুকৰ আলী আহমেদ, অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী বিধায়িকা নন্দিতা দাস, ৰেকিবুদ্দিন আহমেদ, আৰ কে আলম আৰু লগতে কৈছে চৌধুৰী আদি বিভিন্ন কংগ্ৰেছৰ একাধিক নেতা বিধায়ক উপস্থিত থাকে। সৰুক্ষেত্ৰীৰ বিধায়ক জাকিৰ হুছেইনৰ শিকাৰীকাৰী 2021ৰ নিৰ্বাচনৰ পূৰ্বে নিজৰ শক্তি প্ৰদৰ্শন কৰা বুথ সন্মিলন কংগ্ৰেছৰ নেতাসকলে ভাষণ প্ৰদান কৰি বিজেপি চৰকাৰ তীব্ৰ সমালোচনা কৰে আৰু তীব্ৰ সমালোচনা কৰি 2021ৰ ৰাজ্যত তীব্ৰ কংগ্ৰেছ চৰকাৰ নিশ্চিত বুলি দাবী কৰে। বুথ কমিটি আৰু বাবু বৰুৱা, অজয় ফুকন আদি শিল্পীৰ অংশগ্ৰহণ কৰি গীত পৰিৱেশন কৰে। বুথ সন্মিলনৰ অংশগ্ৰহণ কৰি সাংবাদিকৰ আগত নগাঁও সমষ্টিৰ সাংসদ পদুত বৰদলৈ কয় যে বৰপেটাৰ সৰুক্ষেত্ৰীত পৰাই কংগ্ৰেছৰ 2021ৰ নিৰ্বাচনী ৰণডংকা বজাব বুলি মন্তব্য। পাছতো আৰু আজিৰ দিন অতি গুৰুত্বপূৰ্ণ বহুতো ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজটোৱে মুকলি হৈছে অসমৰ অসমবাসীৰ বাবে। কিয়নো ইয়াত কৈছে পি এম কিষাণৰ নামত অসমত কেলেংকাৰী, 2,80,000 অযোগ্য হিতাধিকাৰীলৈ চৰকাৰী ধন। আৰু লগতে ইয়াত কৈছে যে অসমত পি এম কিষাণৰ নিধিৰ নামত হৈছে ব্যাপক কেলেংকাৰী। অসমত প্ৰায় 2,80,000 ভুৱা কৃষকে আঁচনিৰ ধন লাভ কৰিবলৈ সক্ষম হৈছে। অনাহাতে সমগ্ৰ দেশৰে প্ৰায় 20,00,000 অক্ষযোগ্য লোকে 20 কৃষকৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰা 13,76,00,000 হৰলুকি কৰিছে। ভুৱা কৃষকৰ তালিকাত পাঞ্জাব আৰু হাৰিয়ানা, মহাৰাষ্ট্ৰৰ পাছতে তৃতীয়খন দখল কৰিছে অসমে। আৰ টি আই কৰ্মী ভেকেচি আৰু নাইকৰ এখন আৰ টি আই আবেদনৰ প্ৰত্যুত্তৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে সদৰি কৰিছে এই তথ্য। কেন্দ্ৰীয় ইতিমধ্যে ৰাজ্যসমূহৰ কৃষি বিভাগক ধন ঘূৰাই আনিবলৈ নিৰ্দেশ দিছে।